ডক্টৰ বেজবৰুৱা তোৰ ধুমুহা নতুন চহৰ নতুন ট্ৰান্সফাৰ পিছে ছাৰ নতুন ঠাইলৈ আহি গাড়ী বেয়া হ'লে আৰু বাকী কি হ'বলৈ বাকী আছে সেইবোৰ বাদ দে না এইখন এতিয়া মোৰ চহৰ ডি এছ পি মহাদেৱ বৰবৰুৱাৰ চহৰ কোনে কয় অসমীয়া চিনেমা নাচাই বুলি সপুৰুপেৰে ছবি গৃহত চলি আছে ডক্টৰ বেজবৰুৱা টু প্ৰতিটো ছবি গৃহতে হাউচফুল 87 বছৰীয়া পুৰণি অভিলেখ ভংগ ডক্টৰ বেজবৰুৱা টু অসমীয়া চলচ্চিত্ৰ জগতৰ এক বৃহৎ মাইলৰ খুঁটি হিচাপে পৰিণত ডক্টৰ বেজবৰুৱাটো ডক্টৰ বেজবৰুৱা তোৰ প্ৰতি দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি 3 ফেব্ৰুৱাৰীত শুক্ৰবাৰে অসমৰ লগতে বিভিন্ন প্ৰান্তত মুক্তি লাভ কৰে ডক্টৰ বেজবৰুৱাটোৱে অসমৰ বাহিৰেও ডক্টৰ বেজবৰুৱাটোৱে মুক্তি লাভ কৰে 9 চহৰত সেই চহৰকেইখন হৈছে বাংগালোৰ নতুন দিল্লী চেন্নাই হায়দৰাবাদ আৰু নয়ডা আনহাতে হিন্দী আৰু বাংলা ভাষাতো মুক্তি লাভ কৰিব ডক্টৰ বেজবৰুৱাটোৱে হিন্দী আৰু বাংলাত মুম্বাই আৰু কলকাতাত মুক্তি লাভ কৰিব ডক্টৰ বেজবৰুৱাটোৱে ডক্টৰ বেজবৰুৱাটোৰ প্ৰথম দিনৰ উপাৰ্জন 41.2 লাখ দ্বিতীয় দিনা উপাৰ্জন 80.1 লাখ বৰ্তমানো প্ৰতিটো ছবি গৃহতে দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি ডক্টৰ বেজবৰুৱাটোৰ প্ৰতি ডক্টৰ বেজবৰুৱাটোৰ পৰিচালক পক্ষত প্ৰয়াত অভিনেতা নিপুণ গোস্বামী ছবিখনত তেওঁৰ ভূমিকাও অন্যতম ছবিখনত মুখ্য চৰিত্ৰত অভিনয় কৰিছে প্ৰয়াত নিপুণ গোস্বামীৰ পুত্ৰ সিদ্ধাৰ্থ গোস্বামী আৰু বোৱাৰী কিংকিনী গোস্বামী ভট্টাচাৰ্যই আনহাতে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেতা আদিৰ হুছেইনে ছবিখনৰ ডক্টৰ বেজবৰুৱা চৰিত্ৰটোত অভিনয় কৰিছে হাৰ্থৱ জুবিন গাৰ্গেও মুখ্য ভূমিকা পালন কৰিছে ছবিখনত ইয়াৰ উপৰিও বহু জ্যেষ্ঠ অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিছে ডক্টৰ বেজবৰুৱাটো অভিনয় সংলাপ সুন্দৰ গীত ৰহস্যঘনক কাহিনী আদিয়ে ডক্টৰ বেজবৰুৱাটোক দৰ্শকৰ বাবে অধিক উপভোগ্য বুলি আশা প্ৰকাশো কৰিছে ছবিখনৰ প্ৰযোজক সঞ্জীৱ নায়নে এইদৰে এতিয়া ডক্টৰ বেজবৰুৱাটোৰ প্ৰতি দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি নিউজ ডেস্ক রিপোর্ট ডিবি নিউজ ডিবি নিউজ